আপোনাৰ ওপৰত যিটো মানে অত্যাচাৰ চলিলে, আপোনাক যি মানে যিটো মাৰধৰ কৰিলে, আপোনাৰ মাথা ফালি যোৱা দেখা গৈছে, এই সম্পৰ্কে আপুনি কি ক'ব? মই বিশেষ মই যেতিয়া আমি বিহু মাৰিবলৈ মঞ্চত উঠিছোঁ, তাৰ আগতে তেওঁ কৈছে যে মঞ্চটোত এনেকৈ উঠাৰ পিছত ইহঁতক প্ৰতিযোগিতা কৰাব নালাগে। তাৰপিছত আমি মানে তাৰ পাছত আমি বিহুখন মাৰিলোঁ। মই 5 মিনিটৰ পিছত আমাক হুইচেল মাৰিলে, তাৰপিছত বিহু সামৰিবলৈ ঘোষণা কৰিলে। বাৰে বাৰে কৰাৰ পাছত তাৰপিছত আমি বিহুখন মাৰিলোঁ। মৰা শেষত আমাৰ মানে বিভিন্ন অত্যাচাৰ কৰিলে, মানসিক অত্যাচাৰ, শাৰীৰিক অত্যাচাৰ, আৰু মাৰধৰ কৰিলে। মোৰ মূৰটো ফালি দিলে। ইহঁতৰ কমিটিখিনিৰ ওপৰত মানে কঠোৰৰ পৰা কঠোৰতম শাস্তি প্ৰদান কৰিব লাগে আৰু যে ভৱিষ্যতে যাতে এনেকুৱা নহওক, এই বডিচিলা হস্পিটেলত বুলি নহওক, বিভিন্ন দলতে নহওক, তাৰে কামনা কৰোঁ মই। মানে আপোনালোকৰ ঘটনাটো ষ্টেজৰ ওপৰতে হ'ল নে ষ্টেজৰ পৰা বাহিৰত হ'ল? মঞ্চখনৰ ভিতৰতে হ'ল। বৰদৈচিলা বিহু টীমৰ এজন সদস্য বিহু প্ৰধান। ইমান ধুনীয়াকৈ বিহুখন কালিটো ভালকৈ চলি গৈছে। আমি প্ৰতি বছৰে আপোনাৰ ধৰক 2015 চনৰ পৰা আমি ইয়াতে হুঁচৰি মাৰি আহিছোঁ, চেমনীয়া পৰা ধৰি যুৱ হুঁচৰিলৈকে প্ৰতি বছৰে আমি ইয়ালৈ আহোঁ। আজিলৈকে এনেকুৱা এটা ঘটনা ইয়াত ঘটা নাই। খুব দুখৰ কথা, আজি তেনে যিটো ঘটনা ঘটিল, দুনাই তেনেকুৱা নহওক, তেওঁলোকেও বিহুৱা সন্মান দিয়ক। ঢকুৱাখানাত আজি অনুষ্ঠিত অসমৰ একমাত্ৰ একক আৰু অনন্য ফাট বিহুৰ যি কাৰ্যসূচী, আমি সকলোৱে জানো যে অসমৰ ঐতিহ্যমণ্ডিত একমাত্ৰ বিহু অনুষ্ঠান কেৱল ঢকুৱাখানাত অনুষ্ঠিত কৰা এই ফাট বিহুক আজি যি দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হ'ল, এই ঘটনাক লৈ আমি উদ্বিগ্নতা প্ৰকাশ কৰিছোঁ। আৰু গোটেই ঘটনাটো আচলতে কিয় সংঘটিত হ'বলৈ পালে, কেনেকৈ লখিমপুৰৰ বৰদৈচিলা বিহু দলটোক কি কাৰণত মঞ্চৰ পৰা বিহুৱা আৰু নাচনী, ঢুলীয়া, পেপুৱা সকলোকে, সমগ্ৰ দলটোকে কিয় গতিয়াই গতিয়াই মঞ্চৰ পৰা নমাই দিয়া হ'ল, যিটো অতি দৃষ্টিকটু, আৰু এইধৰণে অসমৰ আমাৰ সংস্কৃতি, আমাৰ জাতীয় উৎসৱ বিহুক লৈ কিয় এনেকুৱা এটা পৰিস্থিতি সৃষ্টি হ'ব লগা হ'ল, গোটেই কথাটো আমি তীব্ৰভাৱে গৰিহণা দিছোঁ আৰু আমি দুখ প্ৰকাশ কৰিছোঁ। আৰু এই কমিটিক গোটেই ঘটনাটো, কমিটিৰ যিবিলাক জড়িত বিষয়ববীয়া, তেওঁলোকক তদন্তৰ আওতালৈ আনি আমি এটা তদন্ত হোৱাটো বিচাৰিছোঁ। কাৰণ বিহুক যেনেকৈ বিশ্ব দৰবাৰলৈ নিয়াৰ ক্ষেত্ৰত আমি সকলোৱে গৌৰৱ অনুভৱ কৰিছোঁ, একেই কিন্তু অসমৰ বিহুৱা নাচনীক এনেকৈ কি উদ্দেশ্যে আচলতে এনে ৰাজহুৱাভাৱে অপমান কৰা হ'ল, এই কথাটো কাৰ কি স্বাৰ্থ জড়িত হৈ আছে, এই গোটেই ঘটনাটো পোহৰলৈ অহাটো আমি বিচাৰিছোঁ। কাৰণ আমি দেখিবলৈ পাইছোঁ যে অতিকৈ দুৰ্ভাগ্যজনক ঘটনা যে আজি ফাট বিহুৰ শোভাযাত্ৰাত ৰাজনৈতিক পতাকা ব্যৱহাৰ কৰা আমি দেখিবলৈ পালোঁ, যিটো আচলতে কেতিয়াও হ'ব নালাগিছিল, অতিকৈ দুৰ্ভাগ্যজনক কথা। বিহু এনে এটা অনুষ্ঠান, সকলো ধৰ্মৰ উদ্ধত, ধৰ্মনিৰপেক্ষ, সকলো জাতি জনগোষ্ঠীৰ উমৈহতীয়া অনুষ্ঠান হৈছে বিহু, কৃষিভিত্তিক উৎসৱ, যি বিহুত বিহু সংস্কৃতিয়ে, বিহু উৎসৱে অসমীয়া জাতিক এক কৰি ৰখাৰ ক্ষেত্ৰত অনন্য ভূমিকা গ্ৰহণ কৰি আহিছে। কাৰণ আমি সকলোৱে জানো যে আমাৰ সকলো জাতি জনগোষ্ঠীৰ নিজা নিজা, যেনেকৈ আমাৰ বৈশাগ বা বাগৰুম বা আলি আই লিগাং বা আন আন আমাৰ নিজা নিজা জাতি জনগোষ্ঠীৰ উৎসৱ থকাৰ পাছত, কিন্তু অসমীয়া হিচাপে উমৈহতীয়া উৎসৱটোৱে হৈছে বিহু। গতিকে এই অসমীয়াৰ বিহুটোক লৈ যি ৰাজনীতি কৰা আমি দেখিবলৈ পালোঁ, নিৰ্দিষ্ট দলৰ পতাকা ব্যৱহাৰ কৰা দেখিলোঁ, এই ঘটনাটো কোনো কাৰণতে গ্ৰহণ কৰিব পৰা ঘটনা নহয়। ৰাজনৈতিক দল ক্ষমতালৈ আহিব যাব, বহু ৰাজনৈতিক নেতা জন্ম হ'ব আৰু আমাৰ চকুৰ সন্মুখত আমি ধ্বংস হৈ যোৱাও দেখিছোঁ, কিন্তু এটা নিৰ্দিষ্ট ৰাজনৈতিক দলৰ বেনাৰ ইউজ কৰাৰ কোন এইবিলাক মানুহ, কোনে এইটো ব্যৱহাৰ কৰিলে, এই গোটেই ঘটনাটো তদন্ত হ'ব লাগিব, দোষীয়ে শাস্তি পাব লাগিব, এই আমাৰ দাবী। আচলতে এই ঘটনাটো সংঘটিত হোৱাৰ আঁৰত এইটো কোনো অস্বাভাৱিক নহয়। এইবাৰ বিহুত আমি বিশেষভাৱে দেখিলোঁ যে বেছিভাগ বিহু কমিটিত আমাৰ নিচিনা মানুহ বা অৰাজনৈতিক দল সংগঠনৰ মানুহ বা নিৰপেক্ষ মানুহবিলাক আচলতে যাব নোৱাৰা এটা পৰিৱেশ সৃষ্টি হৈছে। বিহুবিলাকত দেখিছোঁ যে এইখন বিজেপিৰ বিহু, এইখন এ জি পিৰ বিহু,
এখন কোনোবা নিৰ্দিষ্ট ৰাজনৈতিক দলৰ বিহু, তাত কেৱল লিখাহে নাথাকে, অঘোষিতভাৱে কিন্তু দলবিলাকে নিজা ধৰণেৰে নিজৰ দলীয় নেতাক মাতি আন আন সকলো অঞ্চলটোৰ মুধা ফুটা ব্যক্তিসকলকো তেওঁলোকৰ দলক ছাপোৰ্ট নকৰিলে, তেওঁলোকক দৃষ্টিগতভাৱে বঞ্চিত কৰি নিজৰ দলীয় বেনাৰত আওপকীয়াকৈ দলৰ বিহু হিচাপে পতা আমি বহুত দেখিছোঁ, যিটো কোনো কাৰণত অসমৰ সংস্কৃতিত নাছিল, কেতিয়াও হ'ব নালাগিছিল। গতিকে বিহুক যে লাহে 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 ৰাজনৈতিককৰণ কৰাৰ ফলশ্ৰুতি আচলতে আজি ফাট বিহুত, ঐতিহ্যমণ্ডিত ফাট বিহুত এই পতাকা ব্যৱহাৰ আৰু এই ধৰণে আচলতে বিহুৱা ঢুলীয়া পেপুৱা নাচনী গতিয়াই গতিয়াই মঞ্চৰ পৰা বাহিৰ কৰাৰ দৰে পৰিস্থিতি আমি দেখিবলৈ পালোঁ। এই ঘটনাটো আচলতে একাংশ ব্যক্তিৰ, ৰাজনৈতিক ব্যক্তিৰ ৰাজনৈতিক ন্যস্ত স্বাৰ্থ সিদ্ধিৰ কাৰণে, বিহু মঞ্চ আৰু বিহুক ব্যৱহাৰ কৰাৰ কাৰণে আচলতে এই ঘটনা সংঘটিত হ'ল। আমি কৃষক মুক্তি সংগ্ৰামৰ তীব্ৰ গৰিহণা দি দোষীসকলৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে, চৰকাৰে প্ৰশাসনক উদ্যোগ ল'বৰ কাৰণে আমি দাবী জনাইছোঁ।